নমস্কার আপোনালোকে চাই আছে এমএস লাইভ আৰু এই মুহূৰ্তত লৈ আহিছো সন্ধিয়াৰ এটা বিগ ব্ৰেকিং নিউজ আজি হৈছে 29 মাৰ্চ সমগ্র ভাৰতবৰ্ষৰ লগতে অসমৰ বিভিন্ন প্ৰান্তৰ পৰা এনে ধৰণৰ খবৰবোৰ নিতৌ চাবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰি ভিডিঅটোত এটা লাইক কৰি দিব এই মুহূৰ্তত জনাবলৈ লৈছো সন্ধিয়াৰ খবৰটো কৈ গুৰুত্বপূৰ্ণ খবৰ কিয়নো 12 লাখতকৈ অধিক দুখীয়া লোকে লাভ কৰিব চৰকাৰী ঘৰ নতুনকৈ চৰকাৰী ঘৰ আহিছে আৰু 12 লাখতকৈ অধিক দুখীয়া লোকে লাভ কৰিব চৰকাৰী ঘৰ কোৱা হৈছে 12 লাখতকৈ অধিক লোকে লাভ কৰিব নতুনকৈ 12 লাখ 2037টা গৃহ নিৰ্মাণ কৰিব এবাৰ ৰাজ্য চৰকাৰে চৰকাৰৰ তৰফৰ পৰা এই ডাঙৰ ঘোষণা কৰা হৈছে 2023ৰ 15 আগষ্টৰ পূৰ্বে দুখীয়া লোকে বিনামূলীয়া ঘৰ লাভ কৰাৰ ঘোষণা মন্ত্ৰী ৰঞ্জিত দাসৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত লাভ কৰিব এই বিনামূলীয়া ঘৰ আৰু কোৱা হৈছে এই ডাঙৰ খবৰটো আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিছো 12 লাখতকৈ অধিক দুখীয়া লোকে লাভ কৰিব চৰকাৰী ঘৰ আৰু নতুনকৈ 12 লাখ 2037টা গৃহ নিৰ্মাণ কৰিব এইবাৰ ৰাজ্য চৰকাৰে ৰাজ্যবাসীৰ কাৰণে সবাতো কৈ ডাঙৰ খবৰ এতিয়া নতুনকৈ ঘৰৰ আবেদন চলিছে আৰু 12 লাখ 2037টা গৃহ নিৰ্মাণ কৰিব এইবাৰ ৰাজ্য চৰকাৰে 2023ৰ 15 আগষ্টৰ পূৰ্বে দুখীয়া লোকে বিনামূলীয়া ঘৰ লাভ কৰাৰ ঘোষণা মন্ত্ৰী ৰঞ্জিত দাসৰ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত লাভ কৰিব এই বিনামূলীয়া ঘৰ দৰ্শকসকল এই ঘৰ লাভ কৰিবলৈ আপোনালোকে কেনেকৈ আবেদন কৰিব লাগিব লিষ্টত আপোনাৰ নাম থাকিব নে নাই সম্পূৰ্ণ তথ্য বেলেগ এটা ভিডিঅ'ত আপোনালোকক জনাই দিবলৈ চেষ্টা কৰিম আজিলৈ ভিডিঅ'টো সামৰিছোঁ পৰৱৰ্তী ভিডিঅ'ত লগ পোৱাৰ আশাৰে ধন্যবাদ